সকল ছাত্র ছাত্রী গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত অধ্যয়ন কৰি আছে তোমালোকৰ বাবে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা পৰীক্ষা সম্বন্ধে আহিলে এটা নতুন জাননী এই জাননীত কি লিখিলে আৰু কোনটো ছেমিষ্টাৰৰ বাবে হয় গোটেইখিনি কথা বিহে আমি আজি এইটো ভিডিঅ'তে আলোচনা কৰিম ভিডিঅ'টো অকণমান স্ক্ৰিপ্ট নকৰি সম্পূৰ্ণ চাই থাকিবা আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই এটা সৰু অনুৰোধ জনাইছোঁ তোমালোকে যদি এতিয়ালৈকে আছাম অনলাইন চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা কাৰণ তোমালোকে জানা যে তোমালোকে এইটো চেনেলত প্ৰতিদিন গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা সকলো ধৰণৰ নটিফিকেশ্যন তোমালোকে আছাম অনলাইন চেনেলত পাই থাকিবা গতিকে আছাম অনলাইন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা এতিয়া দেখাম যে আজি গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা কি কি জাননী প্ৰকাশ কৰিছে বিশ্ববিদ্যালয়ৰ ফালৰ পৰা কেইবাটাও নতুন জাননী প্ৰকাশ কৰিছে বহুত ছাত্ৰ ছাত্ৰী কমেণ্ট কৰি জনাই আছিল যে আমাৰ এল এল এম পৰীক্ষা কেতিয়া হ'ব তো তোমালোকে এল এল এম পৰীক্ষা কেতিয়া হ'ব এই সন্দৰ্ভত গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আহিলা জাননী ইয়াত লিখি যে ইট ইজ ফৰ জেনেৰেল ইনফৰমেশ্যন অল কনচাৰ্ণ ডেট দ্য এল এল এম থাৰ্ড ছেমিষ্টাৰ ৰেগুলাৰ এণ্ড এৰিয়াৰ ব্ৰেক এক্সামিনেশ্যন 2021 উইল বি হেল্ড ইন দ্য মন্থ অফ নৱেম্বৰ 2021 ফৰ ছাবমিশ্যন অফ ফৰ্মছ এণ্ড ফিজ অনলাইন ষ্টুডেণ্টছ 2019-20 বেটছ এণ্ড অফলাইন স্টুডেন্টস 2018 বেটস আর ফিক্সড অন অর বিফোর 8 নভেম্বর 2021 ইয়াত কইছে গুৱাহাটী বিশ্ববিদ্যালয়ের অধীন যিকল ছাত্রদের এল এল এম থার্ড সেমিস্টার আছে রেগুলার বেটস লগতে এরিয়ার বেটস তোমালোকর যিখিনি পরীক্ষা আছে এই পরীক্ষা তোমালোকর নভেম্বর মাহত হব আর তোমালোকর যিখিনি পেমেন্ট হয় আর তোমালোকর এক্সামর যদি ফর্ম হয় এই ফর্মটো তোমালোকে 8 নভেম্বর আগতে ফিল আপ কৰিব লাগিব আর তোমালোকর এক্সাম যদি ফিজ হয় যিকল ছাত্রদের 19 আর 20 বেটসর আছে তোমালোকর যিখিনি এক্সাম ফর্ম হয় এই ফর্ম আর ফিজখিনি তোমালোকে অনলাইন যোগেতে সাবমিট করব লাগিব আর যখন 18 বেটসর হয় তোমালোকর যখন ফর্ম আর ফিজ হয় এই ফর্ম আর ফিজখিনি তোমালোকে অফলাইন জড়িয়ে তোমালোকর যোন কলেজ বা ইউনিভার্সিটিত পড়া তা তোমালোকে সাবমিট করবলে কইছে আর তোমালোকর এই যে সেমিস্টার ফাইনাল পরীক্ষা আছে থার্ড সেমিস্টার এই পরীক্ষা তোমালোকর নভেম্বর মাহত হব গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা দ্বিতীয় নম্বৰ জাননী হ'ল ইয়াত লিখে যে দিছ ইজ ফৰ জেনেৰেল ইনফৰমেশ্যন ডেট এডমিশ্যন অফ এম এ এম এছ চি ইন জিঅ'গ্ৰাফী আণ্ডাৰ জেনেৰেল মেৰিট কেটেগৰি জি ইউ 2 seats আদাৰ ইউনিভাৰ্চিটি মেৰিট কেটেগৰি 2 seats উইল বি টেক প্লেচ এট 11:30 অন অৰ 2nd নৱেম্বৰ 2021 ইয়াত কৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনৰ জিঅ'গ্ৰাফী ছাত্ৰী এম এ এম এছ চি তোমালোকে জিঅ'গ্ৰাফীত এডমিশ্যন ল'ব বিচাৰে তোমালোকৰ 2টা seats বাকী আছে তোমালোকে এতিয়া এডমিশ্যন কৰিব পাৰিবা আৰু তোমালোকৰ যিখিনি এডমিশ্যন আছে এডমিশ্যন তোমাৰ 2nd নৱেম্বৰ তাৰিখে হ'ব এডমিশ্যন আৰু তোমালোকে যেতিয়া এডমিশ্যন কৰিবলৈ যায় তোমালোকৰ যিখিনি অৰিজিনেল ডকুমেণ্টছকেইটা হয় অৰিজিনেল ডকুমেণ্টছকেইটা তোমালোকৰ লগত লৈ যাব লাগিব তো এইটো আছিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা সৰু এটা ইনফৰ্মেশ্যন ভিডিঅ' যদি ভিডিঅ'টো ভাল লাগিছে তো লাইক কৰিবা চেনেলটো যদি নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু কিবা যদি অসুবিধা হয় কমেণ্ট কৰি জনাবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আজিলৈকে এইখিনিতে